গৈ আছো এশ পঁচিছ ফুট দৈৰ্ঘ্যৰ এটা মূৰ্তি চাবলৈ বলক মৌচুম বৰাই অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি গৈ আছোঁ যোৰহাট লাচিত মৈদান এইখনেই হ'ল মেইন তোৰণখন এইফালেদি আমি সোমাই গৈ থাকিব লাগিব ইয়াৰ পৰা কমেও সোমাব লাগিব দুই কিলোমিটাৰমান আছে আৰু আপোনালোক এক্সাইটেড হৈ আছেনে লাচিত মৈদানখন চাবলৈ বলক আজি একেলগে আমি যাওঁ লাচিত মৈদান চাবলৈ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ আৰু এয়া দেখা পাইছে হয়তো এইভাগেই হ'ল মূৰ্তিভাগ দেখিছেনে ইয়াৰ পৰাই দেখিছোঁ আমি ৰাস্তাৰ পৰা সেইটোকে যোৰহাট আহিছোঁ আপোনালোকক জেগা নেদেখালেতো নহ'বই সেইকাৰণে আহি গ'লো আজি লাচিত মৈদাত তাকে আপোনালোকে আহক ভিতৰখন দেখাওক আপোনালোকক এতিয়া সোমাই গৈ থাকোঁ এয়া খুব ধুনীয়া লাগিছে দেই আৰু আমি যিহেতুকে অলপ সন্ধিয়া টাইপত আহিছিলোঁ সেইকাৰণে বহুত বেছি ভাল লাগিলে এইফালে মা এইফালে জেঠাই এয়া দুগৰাকী বাই ভনী আহিছে লগতে চবলে আৰু চবতকে ভাল পাইছে আমাৰ এইচনে টিকলিজনী এইফালে বাও আহিছে এইজনী সিহঁতি পুৰা নিজৰ জেগা নিজে লৈ লৈছে আৰু শুনো কেনেকুৱা লাগিছে তোমাৰ কেনেকুৱা লাগিছে অ এইফালে ধন্যবাদ বৌলকচোন এতিয়া ভিতৰলৈ সোমাই গৈ থাকোঁ যাৰ বাবে অসমখন ৰক্ষা পৰিলে যেনে অসমীয়া জাতিটোক ৰক্ষা কৰিলে লাচিত বৰফুকনদেৱৰ ইয়াতে সমাধিষ্ট কৰা হৈছে আৰু মোৰ পিছফালে মোৰ পিছফালে দেখা পাইছে হয়তো এইভাগেই হৈছে লাচিত বৰফুকনদেৱৰ এশ পঁচিছ ফুট প্ৰথমটো বন্যৰ মূৰ্তি সৰ্বতোতকৈ ডাঙৰ বৌলক এতিয়া মূৰ্তিভাগৰ ওচৰলৈ যাবলৈ চেষ্টা কৰোঁ আৰু সদায়তো মই ভিডিঅ'তে দেখা পাই আছিলোঁ আজি মোৰ চকুৰ সন্মুখত মূৰ্তিভাগ দেখা পাইছোঁ খুব বেছি ভাল লাগিছে মোৰ দুখিত যে আপোনালোকক ইমানখিনিয়েহে দেখাব পাৰিম ভিতৰলৈ যাবলৈ এলাউ কৰা নাই মই সুধিছিলোঁ তেওঁলোকৰ যোনখিনিয়ে নিৰ্মাণ কৰি আছে তেওঁলোকৰ কৰ্তৃপক্ষ কিন্তু সোমাবলৈ ডি এল নিডো মানে দিয়া নাই আৰু নিৰ্মাণ যিহেতুকে চলিয়ে থকা হৈছে আৰু যেতিয়া পূৰা সম্পূৰ্ণ নিৰ্মাণ হ'ব তেতিয়া তেতিয়াও আপোনালোকক এটা ভিডিঅ' আপোনালোকক দেখাম আৰু আহক যিহেতুকে ইয়াত কাম সম্পূৰ্ণ হোৱাকৈ নাই ইয়াতে ধুনীয়াকৈ মিউজিয়াম হ'ব সেয়া যদি সম্পূৰ্ণ হয় মই আপোনালোকক আকৌ ভিডিঅ' যোগেদি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ'টো সম্পূৰ্ণ কৰি চাই থাকক আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু লাচিত ময়দানৰ পৰা বহুত সময় ইয়াতে কটালোঁ আপোনালোক আৰু আপোনালোকৰ কেনেকুৱা লাগিলে ভিডিঅ'টো নিশ্চয় কমেণ্ট এটা কৰি জনাব আৰু নেক্সট যাওঁ এতিয়া আমি কিবা এটা খাবলৈ এতিয়া লাচিত মই ওলাই দিলো আৰু কিবা এটা নোখোৱাকে দহিবাৰা ৰেষ্টুৰেণ্টত মই এবাৰ ট্ৰাই কৰিছিলো খুব বেছি ভাল লাগিলে সেইটো কাৰণে মানে আহিলে মই ইয়াত প্ৰত্যেকবাৰে ইয়াত মানে খাওঁৱেই এতিয়া তাকে গৈ আছো আৰু খাবলৈ চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণ কৰি আৰু কল্পনা ৰেষ্টুৰেণ্টলৈ আৰু ইয়াক কল্পনা ৰেষ্টুৰেণ্ট ফাইনেলী আহি পালোহি ব'লক এতিয়া কল্পনা ৰেষ্টুৰেণ্টৰ ভিতৰলৈ সোমাই গৈ থাকোঁ আৰু বহুত দেৰি অপেক্ষাৰ মূৰত ফাইনেলি আহি গ'ল মোৰ দহি বৰা এতিয়া আৰু ৰৈ নাথাকোঁ দেই খাই লওঁ আৰু আৰু দিছিলোঁ দ'চা অৰ্ডাৰ দোচাও আহি গ'ল আৰু দিছিলোঁ চাওমিন চাওমিনো আহি গ'ল আৰু যিহেতুকে বহুত বেছি গৰম আছিলে মেংগ' চেক কাপোৰ খাই ল'লোঁ আৰু আপোনালোকো যদি যোৰহাটলৈ যাব বিচাৰে কল্পনা ৰেষ্টুৰেণ্ট হাইলি ৰিকমেণ্ড কৰিম যাব পাৰে খুব এখন ধুনীয়া হোটেল আৰু ভিডিঅ'টো মানে কণ্টিনিউ কৰা নহ'লেগৈ মানে কি হ'ল ইমান বেছি গৰম লাগিলে নহয় আৰু বহুত বেছি ৰ'দ আমি ৰ'দতে ওলাই গ'লোঁ যে বহুত বেছি গৰম লাগিলে সেইটো কাৰণে ভিডিঅ'টো কণ্টিনিউ কৰা নহ'লেই আৰু আহি পেলাই এতিয়া ধুনীয়াকৈ ফ্ৰেছ ট্ৰেছ হৈ ল'লোঁ লৈ পেলাই এতিয়া ভাত খাম আৰু ভাত খাই মেলি ভিডিঅ'টো সমাপ্তি কৰিম আৰু সমাপ্তি কৰিম বুলি ভাবিছোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট চেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ ধন্যবাদ